হেল্ল' ষ্টুডেণ্টছ দধিজি টুটু আপোনাক স্বাগত পিলা মানে আজিৰ ভিডিঅ'টি ৰজেই ৰেটেড য' পিলা মানে ৱজে থ্ৰ'ৰে কাউনচেলিং কৰি ৰিলেটেড হ' কি ইউ জি ৰিলেটেড হ' বা অণ্ডৰ গ্ৰাজুট ৰিলেটেড হ'ল সি এম বি এ হও এম চি এ হ' এমেক হ' কি বিটেক বি আপ্লান হ' সবু পিলা মানে আজি ভিডিঅ'টি বহুত ইম্পৰ্টাণ্ট ৰ কাই এডমিছন ৰিলেটেড ৱজৰফু গোটেই বহুত বৰ ইম্পটেণ্ট নট আছে যি বিষয়ে আজি আমি ডিছকচন কৰিব যাওঁ কেমি এডমিছন প্ৰচেছ হ'ব কলেজে কেতেস্দ্ধ যায়কি এডমিছন নেপাৰিব কণ কণ ডকুমেণ্ট নকৰে অৰিজিনাল নেবে ন জেৰেক্স নেবে কেতে কণ পইচা কলেজ নেবে সেই টাইমৰে নেবে নেবেবে সবুকি বিষয়ে ওৱান বাই ওৱান আমি ডিছকচন কৰিব যাওঁ কাংকি ন যিহেতু ফাইনা এলটমেণ্ট ৰেজল্ট সবু পিলা আাৰি কেতিয়া এবাৰ আডমিছন সেৱা নেবে সেই ৰিলেটেড আজিৰ এই ইম্পৰ্টাণ্ট নোটছ টি ৰ পিলা মানে ডেৰী নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰিব তাৰপিছত সমস্ত পিলা অনুৰোধ

সবু কলেজ ইউনিভৰ্চি আটিউচন মানুহ এই ইম্পৰ্টান নোটা প্ৰ'ভাইড কৰাহে ক'ৰ ৰিলেটেড না এডমিছন ৰিলেটেড দেখিবা চলতু কণ ৰ নোটছ টি দেখোন ক'লে লেখা হ'ল ন ইট ইজু ইনফৰ্ম দল ৰাউণ্ডছ অফ কাউনচেলিং ফৰ অল পি জি প্ৰগ্ৰাম এম বি এম চি এম টেক এম আৰ্ক এণ্ড এম প্লান আৰ কমপ্লিটেড চিমিলাৰলি ফৰ অল ইউজি প্ৰগ্ৰাম যেতিকি বিটেক বি আৰ্ক বি প্লান বি কেড ইণ্টিগ্ৰেটেড এম এছ চি এইগুড়িক কাউনচেলিং প্ৰচেছ শেছ হৈ যায় মানে সেই ফাইনাল এলটমেণ্ট আিচি ফাইনাল এলটমেণ্ট আি চাৰিলা কেমি ক' পিলা মানে যায় কলেজে এডমিছন নেবে এডমিছন প্ৰচেছৰে কণ কণ ৰূপ তলক ডিছকন কৰা হেৰি দেখিবা ক'লে লেখা হ'ল তলকু নে কেণ্ডিডেটছ পাৰ্টিচপেট ইন ৱজ কাউনচেলিং ৱেৰ এলটেড চিটছ বেষ্ট অয়াৰ ৰাং এণ্ড চইচ ফিল্ড ফৰ এডমিছন তাঁর ভালো র্যাঙ্ক বি দিয়ে হইছে এবং ফিলিং যা যা করলে সেই অনুযায়ী তাঁর ভালো র্যাঙ্ক অনুযায়ী গোটে কলেজ মিটি নাও এলোটেড ক্যাণিডেট ক্যান ডাউনলোড দেয়ার ফাইনাল এলটমেন্ট লেটরস এবে কন করবে না সবু পিলা মানে পি জি হোক কিংবা ইউ জি হোক যে প্রোগ্রামগুলো কহিলি এইগুলো পিলা মানে সব কম করে পে ফাইনাল এলটমেন্ট লেটর ডাউনলোড করবে যদি ফাইনাল এলটমেন্ট লেটর ডাউনলোড করে পু না তাহলে তার ত্রুটি অনেক সে ফাৰষ্টটো সেই সব প্ৰ কৰি নথে হোৱত ডকুমেণ্ট ভেৰিফিকেচন কমপ্লিট হৈ পাৰ নথিব কিমান এই যি দহ হাজাৰ টকা পেমেণ্ট কৰি পাৰি নথি কি বা উইড্ৰ কৰি নাই সেই মানৰ ফাইনা এলটমেণ্ট লেটৰ আছিব নেকি যিমান সকচেছফুলি ডকুমেণ্ট ভেৰিফিকেচন আৰু ফি পেমেণ্ট সৰিবৰ নিহাতি ফাইনা এলটমেণ্ট আচিব এতিয়া কিছু অসুবিধা হ'ব নাই ত' ফাইনাল এলটমেণ্ট লেটৰ আপোনাৰ ডাউনলোড কৰক বেষ্ট অন হুইজ দে কেন ৰিপটেড টু দি এলটেড কলেজ অটুচন যি কলেজৰ ফাইনা এলটমেণ্ট আছে সেই কলেজ কু যায়কিনেপি কৰিজিকা যায়কি পহঁচিব দেখোন তাৰপৰা কোন সব ইনষ্ট্ৰকচন ৰ দে আৰৰ অল ইউনিভৰ্চি কলেজ ইনষ্টটিউচন অথৰাইজ আিকেষ্টেড টু মেক প্ৰপৰ এৰেঞ্জমেণ্ট ফৰ ফিজিকা ৰিপ্টিং অফ কম্প্লিট অদৰ ফেমিলিটিজ অফ এডমিছন প্ৰচেছ অফ দি কেণ্ডিডেট এলটেড টু দে আৰ ইউনিভার্সিটি কলেজ ইনস্টিট্যুশন তো আপনার কন না কলেজ মান করে মানকি পৌঁছা পড়ব যেমন কি ফিজিকা রিপোর্টিং আপনার মানে করি পে ফিজিকাল রিপোর্টিং মানে আপনার সেটি পচাবি পড়ব এবং তা তাপ্রাই সব কলেজ মানুষ কুয়াছি যে সুবিধা সুযোগ যেমি কৰি পাৰিব পিলা মানৰ কিছু অসুবিধা হ'ব নেকি কেলেজৰ ৰিপৰ্টিং হ'ব সেইটা আপোনাৰ ক'তো জানিপাৰিব এই দেখোন কলেজ পাই ইনষ্ট্ৰকচন ক'ৰ লেখাইছে ইউ চুড প্ৰপৰ প্ৰিপেয়াৰ এ চুইটেবুল চিডিউল অফ ডেট এণ্ড টাইমিং এণ্ড কমুনিকেট থ্ৰ পব্লিকেচন অফ ৱেবছাইট নিউজ পেপৰ এটছেট্ৰা আপোনাৰ কেমি জাঙিব ন যি কলেজ আপোনাৰ হৈছি সেই কলেজৰ ৱেবছাইট কোনো যাওঁ জানিপাৰিবেট্ৰে তৰপৰ্টিং অতি কিউজ পেপৰ দেখিপাৰিব বা ৱেবছাইট মাধ্যমেৰে চৰ্চ কৰি দেখি পাৰিব কলেজ আপোন মানৰ হৈ ফাইনাল এলটমেণ্ট কলেজৰ নাম আছিছে সেই কলেজৰ কেট্ৰে ৰপ অঁ সেইটা আপোনাৰ যাইকি চেক কৰি পাৰিব কলেজ ৱেবছাইট্ৰে বা আপোনাৰ নিউজ পেপৰৰে সেইটি আছিল ন'ট অ'কে তাৰপৰা ক'লে লেখা হৈছিল টু টু দি এলটেড কাণ্ডিডেট ফৰ ৰিপৰ্ট এণ্ড ফাইনা এডমিছন এট এলটেড ইউনিভৰ্চ কলেজ অফ ইনচন ত এই ভা প্ৰেছৰ ৰ কি আপোনাৰ ডাইৰেক্ট যাইকি কলেজ সৈতে কণ্টেক্ট কৰোঁ ছাৰ আমাৰ ফাইনা এলটমেণ্ট আই কে ৰপৰ্ট কৰিব কেৱল এডমিছন নেবা যদি আপোনাৰ এইগুড়া সব কি পাওঁ নহয় আপোনাক ডাইৰেক্ট যাবলৈ পাৰিব আৰু কণ লেখা হ'ল ইম্পৰ্ট জিছ দম্বৰ পইণ্ট দেখোন ক'লে লেখা হ'ল না ইউ নো কৌনসেলং অ্যান্ড এলটমেন্ট হ্যাজ বিন ডি থ্রো অনলাইন অনলাইন মোডে যেহেতু কাউনসেলিং প্রোসেস হয়েছে বা ডকুমেন্ট ভেফিকেসন হয়েছে সেইপা কলেজ মানুষ কোম্পানি না যেত পিলা মানে যাই কলেজে পৌঁছবে সবুক অরিজিনাল ডকুমেন্ট ভালোভাবে দেখিপার্থ পিলা মানে লেখা হইছে কাল ডকুমেন্ট আপনারা জেরেক্স বিবে তাহলে অরজনালবি যাবে যেমন কি গোটে পিলা যদি বিটেক করুপ্রাই কে অরিজিনাল ডকুমেন্ট দরকার না সি প্লস টুর ররি মার্কশিট অরিজিনাল সার্টিফিকেট নেব মেট্রিক সার্টিফিকেট নেই এবং তাস্ত আপনার কলেজ লিভিং সার্টিফিকেট দরকার এবং আও কোণ দরকার না দরকার যদি কাস্ট ইনকম রেসিডেট দরকার হোথো তাহলে সেগুড়া নেবে যেগুলো অনলাইন সব অপলোড করে তার অরিজিনাল এবং জেরেক্স গোটে গোটে নেই নিহতি যাই তাহলে আধার নেবে এবং যদি কৌশি প্রকার পয়সা দরকার থাক এডমিসন টাইমরে বহু সারা কলেজ তাঁর এডমিশন ফি মানি চাশ হাজার পচাশ হাজার লক্ষে তো সেগুলো নেই যাওয়া পড়ি সেটি আপনার হুয়ে দরকার পঢ়ি পাৰে আপোনাক এইচব এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া হ'ল আপোনাৰ ক' অজিনাল ডকুমেণ্ট গুড়া সেই ভাল ভাৱে ভেৰিফাই কৰি দেখিব যে হ'লে অৰিজিনাল না ডুপ্লিকেট তাৰপৰা দেখোন কোন তিনি নম্বৰ পইণ্ট লেখা হ'ল নু আৰ ৰিকুৱেষ্টেড টু কম্প্লিট এণ্টায়াৰ এডমিছন প্ৰচেছ এণ্ড ফিজিকা ৰপৰ্টিং প্ৰচেছ কেতিয়া তাৰিখ পৰ্যন্ত চলিব এইটা ছাৰ চবিছ সুধা আপোন মানৰ কমপ্লিট হৈ যাব দৰকাৰ অ'কে সেই ভিতৰত আপোনালোকৰ কলেজৰ কণ হ'ব না এডমিশন প্ৰচেছ সৰি যাব দৰকাৰ দেলে যায় কিনা আপোনাৰ স্পট এডমিছন কাহাৰ কেইটি বাঢ়িব কথা বা ক'ৰ কলেজে চিট ভেকেণ্ট ৰে তো যে জলদি কলেজ মানৰ ৰিপিটিং সৰিব এডমিছন প্ৰচেছ সৰিব কলেজ তাৰপৰা তাৰ ৱেবছাইট্ৰে সি দেখাই পাৰিব যে হ' মোৰ স্পট এডমিছন দৰকাৰ অঁ এতি পিলা মোৰ ৰহি যিপ কৰি পাৰি নাহি বা মোৰ এতিয়া চিট ফাংকা পি যাইছিছে তাৰপৰা যায়কি আপোনাক কলেজ মানৰ ৱেবছাইট দেখি পাৰিব যে হ' স্পট এডমিছন পাই নোট আছে পারে তো সেতি পর্যন্ত যে পিলা মানে স্পট এডমিশন অপেক্ষা করছেন তা সেত টাইম পর্যন্ত অপেক্ষা করা পড়িব 6 9 2024 পরে স্পট এডমিশনায় অপডেট সবুয়ার তাপরে কে লেখা হচ্ছে দেখুন না ফিজিকা রিপোর্টিং টু বি ডন অনলাইন বাই পিআই পোর্টাল অনলি বাই ফলোই দি ডিউ প্রোসেস আপনার ফিজিকা কোণ না সবু যাই রিপোর্টিং করা পড়ব এবং কলেজ তার ফিজিকা রিপোর্টিংর অনলাইন প্রসেস করে কি দব ওকে আপনার কিছু অসুবিধা হবার নাই তো এটি কেবার অপে

ছ তাৰিখ পৰ্যন্ত হোৱেত আপোনাৰ কলেজ মানৰ ডেট অতি কিমা আগুকু ডেট সেনে ঘুচাই পাৰি কলেজ উপেৰে ডিপেণ্ড কৰে এতিয়া প্ৰচেছ চলা পৰে স্পট আডমিছন পাই আপোনাক অপডেট গুড়িক নিহাতি মিলি যাব তো তেবচাইট যায় চেক কৰিব পাৰিব পিলা মানে এতিয়ক ঠাই আপোনালোকে ইম্পৰ্টাণ্ট ইনফৰমেচন যদি ভিডিঅ'টো ভাল লাগি থাইক কৰিব চেনেলটো সবসক্ৰাইব কৰিব জমাৰু ভুলিব পিলা মানে ৰ পুনে দেখা হওয়া গোটে নট্যাঁ এবং ইনফর্মেটিভ ভিডিও সহ সেত্য বিদায় দিযন্তু ধন্যবাদ